নমস্কাৰ বন্ধুসকল, স্বাগত কৰিছোঁ এক্সটিক পেট এছ'চিয়েশ্যন অসমলৈ। বিগলৰ প্ৰাইজৰ বিষয়ে ক'বলৈ ওলাইছোঁ। বিগলৰ প্ৰাইজ বৰ্তমান গুৱাহাটী অসম নৰ্থ ইষ্টত বেছি আছে, কাৰণ গৰমৰ সময়ত বিগলৰ দৰে ব্ৰিডবিলাক লোৱাটো মোৰ হিচাপত ভাল। মেইনটেনেঞ্চ কম লাগে, বহুত এক্টিভ থাকে, বেমাৰ কম হয়, আৰু বহুত বেছি কোট মানে যিটো হেয়াৰ হয় বহুত বেছি লং নহয়, তাৰ কাৰণে মেইনটেনেঞ্চ বহুত কম আৰু বহুত বেছি গৰমো নালাগে। নৰ্মেল ফেনত নাইবা অলপ বতাহ লগা জেগাত থ'লে বহুত ধুনীয়াকৈ থাকে। চ' বিগল আপোনালোকে ল'ব পাৰে গৰমত। আৰু প্ৰাইজৰ বিষয়ে যদি কওঁ, গুৱাহাটী অসম নৰ্থ ইষ্টত বৰ্তমান বিগলৰ প্ৰাইজ অলপ বেছি হৈছে, 15,000-18,000 ভিতৰত আছে। অসম নাইবা নৰ্থ ইষ্টত আপুনি 18,000 ভিতৰত যিকোনো জেগাত পাই যাব। তথাপিও আপোনালোকে যদি